নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো বহুতেই ক্ৰিষ্টোফাৰ নলান ইণ্টাৰষ্টেলাৰ মুভিখন চাইছে। সেই মুভিখনত এটা ব্লেক হোল দেখুওৱা হৈছিলে, কিন্তু মুভিখন ৰিলিজ হোৱাৰ আগত বৈজ্ঞানিকসকলৰ ওচৰত ব্লেক হোলৰ কোনো ফটো নাছিল, কেৱল থিয়ৰীহে আছিলে। এতিয়া ব্লেক হোল কি? ব্লেক হোল হ'ল মহাজগতত থকা এটা অঞ্চল যাৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইমান বেছি যে ইয়াৰ ওচৰৰে পোহৰো পাৰ হৈ যাব নোৱাৰে। যেতিয়া মুভিখন ৰিলিজ হৈছিলে তাৰ আগত ব্লেক হোলৰ কোনো ফটো নাছিল। ক্ৰিষ্টোফাৰ নলানে মুভিখন বনাবৰ বাবে বহুতো ছাইণ্টিষ্টৰ লগত আলোচনা কৰি মেলি ব্লেক হোল কেনেকুৱা হ'ব পাৰে তাৰ এটা ধাৰণা কৰি লৈছিলে আৰু কম্পিউটাৰ গ্ৰাফিক্স চাফিক্স ইউজ কৰি ব্লেক হোল বনাইছিলে। কিন্তু মুভিখন ৰিলিজ হোৱাৰ 5 বছৰমান পিছত বৈজ্ঞানিকসকলে প্ৰথমটো ব্লেক হোলৰ ফটো পাইছিল। আৰু আচৰিত কথাটো হ'ল, মুভিখনত দেখুওৱাৰ নিচিনাই আছিল ব্লেক হোলটো। আজি কিছুদিনৰ পৰা ক্ৰিষ্টোফাৰ নলান আৰু তেওঁৰ এখন নতুন ছবি অপেনহাইমাৰ চৰ্চিত হৈ আছে। কোন আছিল এই অপেনহাইমাৰ? দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপানৰ হিৰোশিমা আৰু নাগাছাকিত আমেৰিকাই এটম বমেৰে আক্ৰমণ কৰিছিল, আৰু সেই এটম বম বনোৱাৰ মূলতেই আছিলে অপেনহাইমাৰ। আৰু তাৰ বাবে তেওঁক ফাদাৰ অফ এটমিক বম বুলি কোৱা হয়। এই এটম বম কি হয় আৰু ই কিয় ইমান ভয়ংকৰ? 1945 চনৰ 6 আগষ্টত জাপানৰ হিৰোশিমাত প্ৰথমটো এটমিক বম দিছিলে, পাৰমাণৱিক বম, যাৰ নাম আছিলে লিটল বয়। সেইখিনি সময়ত যিবোৰ বম আছিলে তাৰ তুলনাত ই 15,000 গুণ বেছি শক্তিশালী আছিল, আৰু এই বমটো দিয়াৰ মুহূৰ্ততেই 145,000 লোকৰ মৃত্যু হৈছিল। আৰু তাৰ 3 দিন পিছত জাপানৰ আন এখন চহৰ নাগাছাকিত ফেটমেন নামৰ দ্বিতীয়টো বম দিছিলে, যিয়ে প্ৰায় 80,000 লোকৰ প্ৰাণ কাঢ়িছিল। আৰু এই পাৰমাণৱিক বমৰ ফলত যি ৰেডিয়েশ্যন হৈছিলে, এই ৰেডিয়েশ্যনৰ প্ৰভাৱ বহুত বছৰ পিছলৈকে আছিলে। দ্বিতীয় বিশ্বযুদ্ধ বন্ধ হৈ গ'ল, কিন্তু তাৰ পিছতে আৰম্ভ হৈছিলে পাৰমাণৱিক যুগৰ। বৰ্তমান সমগ্ৰ বিশ্বত ভাৰতকে ধৰি মুঠ 9খন দেশৰ ওচৰত আছে পাৰমাণৱিক বম, আৰু গোটেই বিশ্বত 15,000তকৈও অধিক পাৰমাণৱিক বম আছে। আৰু এই দেশকেইখন হ'ল আমেৰিকা, ৰাছিয়া, ফ্ৰান্স, ইংলেণ্ড, চাইনা, ভাৰত, পাকিস্তান, নৰ্থ কোৰিয়া আৰু ইজৰাইল। এতিয়া যদি আকৌ কেনেবাকৈ এখন বিশ্বযুদ্ধ হৈ যায় আৰু যদি তাত কিবাকৈ পাৰমাণৱিক বমৰ ব্যৱহাৰ হয়, পৃথিৱীখন ধ্বংস হৈ যাব। কাৰণ বৰ্তমান পৃথিৱীত আটাইতকৈ শক্তিশালী যিটো পাৰমাণৱিক বম, তাৰ নাম হ'ল টিজাৰ বম্বা, আৰু ইয়াৰ ক্ষমতা হিৰোশিমাত যিটো লিটল বম বুলি বম দিছিলে সেই বমটোতকৈ 3,500 গুণ বেছি। কিমান বেছি ভয়ংকৰ হ'ব পাৰে? 1974ৰ 18 মে'ত ইণ্ডিয়াই পোনপ্ৰথমবাৰৰ বাবে ৰাজস্থানৰ পোখৰাম অঞ্চলত পাৰমাণৱিক বমৰ টেষ্ট কৰিছিল। সেইটোৰ নাম আছিলে অপাৰেশ্যন স্মাইলিক বুদ্ধা। ইয়াৰ পিছতে আমেৰিকাই বিভিন্ন ধৰণৰ কূটনৈতিক হেঁচা দিব ধৰিলে আমাৰ ভাৰতৰ ওপৰত, আৰু বিভিন্ন অৰ্থনৈতিক নিষেধাজ্ঞাও জাৰি কৰিলে যাতে এনেকুৱা ধৰণৰ টেষ্ট কৰিব নোৱাৰে। কিন্তু 1998ত সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সময়ত আমেৰিকাই বাধা দিয়াৰ পিছতো পাৰমাণৱিক বমৰ দ্বিতীয়বাৰৰ বাবে পৰীক্ষা কৰিছিল, আৰু সমগ্ৰ বিশ্বৰ আগত ভাৰত যে এখন পাৰমাণৱিক শক্তিৰ দেশ তাকে প্ৰমাণ কৰিছিল। জন আব্ৰাহামৰ এখন মুভি এখন আছে পৰমাণু বুলি, সেই মুভিখনত পোখৰামত হোৱা এই পৰমাণু বমৰ টেষ্ট কিদৰে আমেৰিকাৰ চকুত ধূলি দি মেলি পাৰমাণৱিক বমৰ টেষ্ট কৰিছিল তাকে দেখুওৱা হৈছিলে। এতিয়া এই এটম বম কি হয়? এটম বমৰ মূল কনচেপ্টটো হ'ল নিউক্লিয়াৰ ফিউজন। এই কথাটো বুজিবলৈ আমি ক্লাছ 9-10লৈকে অলপ উভতি যাব লাগিব। আমি পৰমাণুৰ কথা পঢ়িছিলোঁ ক্লাছ 9-10ত, আমি পৰমাণু, অণু, পৰমাণু এইবোৰ কথা আমি পঢ়িছিলোঁ। এটা পৰমাণুৰ কেন্দ্ৰক নিউক্লিয়াছ বুলি কয়। এটা পৰমাণুত 3টা উপাদান থাকে, ইলেক্ট্ৰন, প্ৰটন আৰু নিউট্ৰন। এই প্ৰটন আৰু নিউট্ৰন নিউক্লিয়াছত থাকে আৰু ইলেক্ট্ৰনটোই নিউক্লিয়াছৰ চাৰিওপিনে ঘূৰি থাকে। এতিয়া যিবোৰ পৰমাণুৰ পাৰমাণৱিক সংখ্যা কম, যেনে আমাৰ হাইড্ৰজেন, হিলিয়াম বা অক্সিজেন, নাইট্ৰজেন, এনেকুৱাবোৰৰ কি হয়, নিউট্ৰন যিমান থাকে প্ৰটনো সিমানেই থাকে। কিন্তু যিবিলাকৰ পাৰমাণৱিক সংখ্যা 82তকৈ বেছি, তেনেকুৱা কিছুমান পৰমাণু আছে যেনে ইউৰেনিয়াম, প্লুটনিয়াম, এইবিলাকত কি হয়, প্ৰটনতকৈ নিউট্ৰনৰ সংখ্যা বেছি থাকে। আৰু যদি প্ৰটন আৰু নিউট্ৰন একে সমান থাকে তেতিয়াহ'লে পৰমাণুটো সুস্থিৰ হৈ থাকে বা ষ্টেবল হৈ থাকে। কিন্তু যদি কম বেছি থাকে তেতিয়াহ'লে এই পৰমাণুবোৰ আনষ্টেবল হয়। আৰু এনেকুৱা আনষ্টেবল পৰমাণু এটাৰ নিউক্লিয়াছত যদি এটা বেলেগ নিউট্ৰনে আহি খুন্দিয়াই, তেতিয়া কি হয়, নিউক্লিয়াছটো 2টা নিউক্লিয়াছলৈ ভাগ হৈ যায়, আৰু এই প্ৰক্ৰিয়াটোত শক্তিৰ উৎপন্ন হয় আৰু লগতে আৰু নিউট্ৰনৰ উৎপন্ন হয়। ইয়াকে নিউক্লিয়াৰ ফিউজন বুলি কয়। আৰু যে নিউট্ৰন উৎপন্ন হয়, সেই নিউট্ৰনটো কি হয়, নতুনকৈ যিটো সৃষ্টি হৈছিলে নিউক্লিয়াছ, নতুনকৈ 2টা নিউক্লিয়াছ সৃষ্টি হৈছিলে, সেই নিউক্লিয়াছবিলাক আকৌ খুন্দিয়াই গৈ তাৰপৰা আকৌ 4টা হয়, তেনেকৈ প্ৰক্ৰিয়াটো বাঢ়ি বাঢ়ি গৈ থাকে। আৰু এইটোকে কয় চেইন ৰিয়েকশ্যন। আৰু এই প্ৰক্ৰিয়াটোত বহুত বেছি পৰিমাণে শক্তিৰ উৎপন্ন হয় আৰু পাৰমাণৱিক বমত এই প্ৰক্ৰিয়াটোৱেই ব্যৱহাৰ হয়। পৰমাণৱিক বমৰ এটা যিটো বমটো থাকে, বমটোৰ কেন্দ্ৰত এটা চেম্বাৰ থাকে আৰু এই চেম্বাৰটোৰ ভিতৰত এই চেইন ৰিয়েকশ্যনটো হয়। এই নিউক্লিয়াছৰ মানে নিউক্লিয়াৰ ফিউজনৰ ফলত যি চেইন ৰিয়েকশ্যনটো হয়, এই চেইন ৰিয়েকশ্যনটো এটা চেম্বাৰৰ ভিতৰত হয় আৰু চেম্বাৰটোৰ বাহিৰত বিভিন্ন প্ৰকাৰৰ বিস্ফোৰক থাকে আৰু তাৰ ফলতে এটা কি হয়, ভয়ংকৰ বিস্ফোৰণ এটা হয় আৰু বহুত লোকৰ প্ৰাণ কাঢ়ি নিয়ে। পাৰমাণৱিক বম মানৱ ইতিহাসৰ আটাইতকৈ ভয়ংকৰ অন্যতম। ই মানৱ জাতিৰ লগতে সমগ্ৰ জীৱকুলৰ সমাপ্তি কৰি দিব পাৰে। 1968ত ইউনাইটেড নেশ্যনে এটা ট্ৰিটি এটা আনিছিলে, দ্য ট্ৰিটি অফ নন প্ৰলিফেৰেশ্যন অফ নিউক্লিয়াৰ ৱেপনছ, NPT। আৰু এই
ট্রিটিটোৰ মতে কি আছিল, যিকোনো এখন দেশে আন এখন দেশৰ ওপৰত যদি সেই দেশখনৰ কোনো নিউক্লিয়াৰ উইপন নাই তেতিয়াহ'লে সেই দেশখনৰ ওপৰত নিউক্লিয়াৰ মানে এটমিক বম দিব নোৱাৰিব, পাৰমাণৱিক বমেৰে আক্ৰমণ কৰিব নোৱাৰিব। এতিয়া উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যি ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ হৈ আছে, আজি প্ৰায় দুবছৰেই হ'ব হ'ল, যুদ্ধ শেষেই হোৱা নাই। এই যুদ্ধত কিন্তু ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত এটমিক বম দিব নোৱাৰে যদি এই ট্ৰিটিটো মানি চলে, তেওঁলোকে এই বম দিব নোৱাৰে কাৰণ ইউক্ৰেইনৰ ওচৰত কোনো এটমিক বম নাই, তেওঁলোক নিউক্লিয়াৰ উইপন থকা দেশ নহয়। কিন্তু ৰাছিয়া হয়, ৰাছিয়াৰ ওচৰত বহুত শক্তিশালী বম আছে। এতিয়া ৰাছিয়াই ইচ্ছা কৰিলে যদি এটমিক বম দি দিয়ে ছেকেণ্ডত যুদ্ধ শেষ হৈ যাব, কিন্তু ৰাছিয়াই সেই বম ব্যৱহাৰ কৰিব নোৱাৰে। ঠিক তেনেদৰে আমাৰ ভাৰততো যেতিয়া ছেকেণ্ডবাৰৰ বাবে টেষ্ট কৰিছিলে, অটল বিহাৰী বাজপেয়ী এটা কথা কৈছিলে যে নো ফাৰ্ষ্ট ইউজ, যে ভাৰতে যেতিয়াও কাৰোবাৰ লগত যুদ্ধ হয় তেতিয়াহ'লে ভাৰতে কেতিয়াও প্ৰথমতে নিউক্লিয়াৰ উইপনৰ ব্যৱহাৰ নকৰে, পাৰমাণৱিক বমৰ ব্যৱহাৰ নকৰে, নো ফাৰ্ষ্ট ইউজ এই পলিচিটো ব্যৱহাৰ কৰে ভাৰতে। তাৰপিছত 1996 এটা কম্প্ৰিহেনচিভ নিউক্লিয়াৰ টেষ্ট বেন ট্ৰিটি CTBT এই এটা ট্ৰিটি এটা এডপ্ট কৰা গৈছিলে 1996 আৰু 168 দেশে স্বাক্ষৰ কৰিছিলে এই ট্ৰিটিটোত, কিন্তু এতিয়াও কাৰ্যকৰী হোৱা নাই। তাৰপিছত 2017 দ্য ট্ৰিটি অফ প্ৰহিবিশ্যন অফ নিউক্লিয়াৰ ৱেপনছ TPNW আৰু এটা এনেকুৱা ট্ৰিটি এটা আনিছিলে, ইয়াকো 59 দেশে যদিও ইয়াক অনুমোদন জনাইছে কিন্তু ইও এতিয়ালৈকে বলবৎ হোৱা নাই। এতিয়া ৰাষ্ট্ৰসংঘই পাৰমাণৱিক অস্ত্ৰৰ ব্যৱহাৰ বন্ধ কৰাৰ ক্ষেত্ৰত বহুতখিনি কিবাকিবি কৰিছে আৰু অলপ অগ্ৰগতিও লাভ কৰিছে, কিন্তু এতিয়াও বহুত দূৰ বাকী আছে। পাৰমাণৱিক যুদ্ধৰ ভাবুকি এতিয়াও গুৰুতৰ, আৰু যদি কিবা কাৰণত এই পাৰমাণৱিক অস্ত্ৰ ব্যৱহাৰ হৈ যায় ই মানৱতাৰ বাবে এক ভয়াৱহ ভাবুকি। পাৰমাণৱিক বোমাৰ ধ্বংসাত্মক শক্তি বহুত আচৰিত, আৰু ইয়াৰ যি বিকিৰণ বা যি ৰেডিয়েশ্যন, সেই ৰেডিয়েশ্যনৰ প্ৰভাৱটো প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি থাকি যায়। পাৰমাণৱিক অস্ত্ৰৰ ব্যৱহাৰে সমগ্ৰ বিশ্ব ধ্বংস কৰি দিব পাৰে, আৰু সেইবাবে যিকোনো মূল্যতে ইয়াৰ যাতে ব্যৱহাৰ নহয় চৰকাৰসমূহে দেশসমূহে ইয়াৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগে, যাতে কোনো কাৰণত ইয়াৰ ব্যৱহাৰ নহয়। এবাৰ যদি ব্যৱহাৰ হৈ যায় আমাৰ সুন্দৰ পৃথিৱীখন ই শেষ হৈ যাব। আমাৰ সদায় প্ৰয়াস এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈকে আগবঢ়াই অনা। যদি ভিডিঅ'বোৰ ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানখিনি আছিলে, পুনৰ লগ পাম নতুন এটা বিষয়ৰ ভিডিঅ'ৰ সৈতে। ধন্যবাদ।